is a winding road. No telling where it goes. Driving through days and nights. Won't stop for traffic lights. And I really wanna know if I'll ever figure out where the road. মহংগীতা আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ। এতিয়া 9টা বাজিবলৈ হ'ল আৰু এই আমাৰ মেখেলা চাদৰ পিনি ৰেডি হৈ আছোঁ, কাৰণ এতিয়া আমি যাম লংকেশ্বৰ মন্দিৰলৈ, গোটেইখিনি যাম, গোটেই ফেমিলি সোনকালে যাব লাগিব, বাকী সবৰে দিনটোৰ কাম থাকে। তো বলক এতিয়া আমি লংকেশ্বৰ মন্দিৰলৈ বিশেষ এটা কামৰ কাৰণে গৈ আছোঁ, মানে চাকি দিবলৈ, কাৰণ কি কাৰণত গৈছোঁ সেইটো মই আপোনালোকক দেখুৱাম বাৰু, কিন্তু এতিয়া আমি যাই লওঁ নহ'লে দেৰি হ'ব। মোৰ ওলাই কৰি কেতিয়াবাই হৈ গ'ল, এখেতসকলৰ হোৱাই নাই গা চা ধুই। দুটা ইঞ্চিৰ পিনেও আছে আৰু এতিয়া অকল ৰুবু আহি পোৱাহি নাই, ৰুবু আহিলে আমি যাব পাৰিম আৰু। কিমান দীঘল হৈছে বা কঁকাল পাই গৈছেগে, কাটিব নাকাটো, নাকাটে ইমান দীঘল কৰি ৰাখিব, বাপৰে আৰু দীঘল হ'ব, আৰু দীঘল হ'ব, দিব চোতাল সাৰি যাব পৰাকে, নাকাটে, সঁচা নাকাটে, অলপমান কাটিম, মায়ে এবাৰ চুলি দীঘল চলি হ'ব, মই ষ্ট্ৰেটো কৰি লওক তেনে, নে আৰু অলপ পুৰা প্ৰপাৰ ষ্ট্ৰেট, এইখিনিতো দীঘল নহয় সেইটো কাৰণে নাই কৰক আৰু, মোৰ নামতে চুলিখিনি বুজিছে, কি লাগে কাপোৰে বিচাৰি পোৱা নাই। Say something that will make my day, cause these memories of her won't go away, they're haunting me so I can't sleep, she was a pretty little liar who cut me deep. অলপ দিনৰ আগতে আচলতে আমাৰ স্কৰপিঅ'খনৰ সৰু এটা এক্সিডেণ্ট হৈছিলে, সৰু নহয় অকণমান ডাঙৰেই হৈছিলে, আৰু তাৰ কাৰণে বহুত দিন গেৰেজত ঠিক কৰিব লগা হ'ল, আৰু তাৰপিছত ভাবিলোঁ আজি যিহেতু গাড়ীখন ঠিক কৰি অনা হ'ল, তাৰপিছত অকণমানকৈ পূজা এভাগ কৰি লৈছোঁ গাড়ীখনৰ, আৰু গোটেইখিনি আহিছোঁ এইটো কাৰণে। এতিয়া হৈ গ'ল, ইয়াতে অকণমান মন্দিৰত বহি আছোঁ মায়ে মই, ইয়াতে আহি মনটো বহুত ভাল লাগে, একদম পৰিৱেশটো বিৰাট ভাল লাগে, আৰু ৰাস্তাৰ কাষতে যে আৰু বেছি ভাল লাগে, হ'ল এনেও আহি পেলাই মজা লাগে বহি বহিবলে। ফাৰ্ষ্টে মাৰটো মাৰ ফেভৰেট আইচক্ৰীম আহি গ'ল, মই কৈছে কি ফাৰ্ষ্টে আইচক্ৰীম আৰম্ভণি। মন্দিৰলৈ যোৱাৰ পিছত বহুত ভোক লাগিছিলে, যিহেতু 11টা বাজিবলৈ হ'ল, সেইটো কাৰণে ভাবিলোঁ আজি ধোচা খাই যাওঁ বুলি, আৰু আচলতে মোৰ বহুত দিনৰ পৰা মনো গৈ আছিলে ধোচা খাবলৈ, একদম গৰম গৰম অৰ্ডাৰ কৰি আনিলে ধোচাটো পূৰা হেৰি হৈ যায়, সেইটো কাৰণে মই বোলো গৰম গৰম খাম, আৰু ৰুবুৰ ক্লাছ আছিলে, মানে মোৰ দেৱৰজনৰ ক্লাছ আছিলে, তো সি গৈ গৈ ক্লাছ কৰিবলৈ, মই মোৰ হাজবেণ্ড মা আৰু আমাৰ ড্ৰাইভাৰজন গোটেইখিনি গ'লোঁ খাবলৈ। ওচৰতে এখন হায়দৰাবাদী কিটচেন বুলি নতুন এখন খুলিছে, তাত ধোচা বহুত ভাল পায় বুলি শুনিছিলোঁ, তালৈ গ'ল। ধোচাটো মোৰ ইমান বেছি ভাল নালাগিলে, বেছি এটা ক্ৰিস্পিও নহয়, আৰু যিটো চেটনি দিছিলে নাৰিকলৰ যিটো চেটনি হয়তো একদমেই টেষ্টি নাছিলে, আৰু লগতে যিটো মানে চাম্বাৰ হয় সেইটো একদম প্লেইন আছিলে, সেইটো কাৰণে বিৰাট বেছি এটা ভাল নালাগিলে। এয়াৰপৰ্টৰ ওচৰত আছে এই যিখন হায়দৰাবাদী মানে হেৰি হয় কিটচেন হয় এইখন, জিৰো চুগাৰ, সঁচাকে জিৰো চুগাৰ আছেনে বাই নেনে লিখিছে। ব্ৰেকফাষ্ট কৰি হোৱাৰ পিছত মা আৰু মই গ'লোঁ অকণমান ৰূপসজ্জা কৰিবলৈ, মানে থ্ৰেডিং কৰিবলৈ, বাকী একো নহয়, থ্ৰেডিং কৰিলোঁ মা আৰু মই, লগতে মা যিহেতু অকণমান চুলি দীঘল হৈ আছিলে, মায়ে সেইখিনি কাটিম বুলি ভাবিলে, কিন্তু তাতে 400 ৰুপিজ ল'লে, মাৰ পূৰা মাথা গৰম,
একচুৱেলি মায়ে সদায় ঘৰৰ ওচৰত যিখন পাৰ্লাৰ আছে সেইখনতে কাটে, তাতে বেছি এটা টকা নলয়। আৰু এইখন এখন ডাঙৰ পাৰ্লাৰ হয় আৰু ইয়াতে প্ৰাইচবোৰো বেছি হয়, কিন্তু মাহঁতেতো কম কমতে এটলিষ্ট 200 টকা মানত কাটি আহে। তো সেইকাৰণে মা পূৰা শ্বকড হৈ গৈছে, মানে ইমান বেছি 400 ৰুপিজত জাষ্ট ট্ৰিম কৰি দিছিলে। তাকে ইমান ইমান কণ কাটিছে জানো, বিশ্বাস কৰক ইমান কাটিছে 400 বোলে। তাতকে মামা গোটেই চুলিখিনি কটাই নাই তেনে আছিলে, ইমান বেছি ন ট্ৰেডিং কৰোঁতে 50 কেন হৈছে। একো নহ'ব, একো নহয়, কৰিম কৰিম কৈয়ে আছিলে, আজি হৈ গ'ল আৰু। তেওঁ বোলক এতিয়া উঠি লওঁ গাড়ীত, অকণমান কাটিছে। মাত্ৰ আহি পালোহি ঘৰ আৰু এতিয়া 12টা বাজিবলৈ হ'ল। দেউতাই ৰখিয়ে আছিলে ব্ৰেকফাষ্ট কৰিবলৈ, দেউতাৰ কাৰণে আমি ধোচা লৈ আনিছিলোঁ, কিন্তু বহুত দেৰি হৈ গ'ল। থ্ৰেডিং কৰি আহিলোঁ যে সেইটো কাৰণে মানে যিবোৰ ফুট দিছিলে এইবোৰ চব মোহাৰি দিলে, যিহেতু মই ফৰহেড কৰি দিলোঁ সেইটো কাৰণে যিবোৰ মানে তাতে ফুট দিছিলে সেইখিনি চব মোহাৰি দিলে। আৰু মোৰ কি হয় জানে, যেতিয়া মই ফুট লওঁ ন ইয়াতে ইমান বেছি ঘামে ন, যিমান ভাল ব্ৰেণ্ডৰ ফুট হ'লেও মানে কি হয় পৰি যায়, এইখিনি এৰিয়া মোৰ বহুত বেছি মানে ঘামি যায়, তাৰ ফলত মানে ফুট নৰখে। কাৰণ আজিকালি মই কি কৰোঁ, যদি মেখেলা চাদৰ লগত ফুটটো পৰি যায় ভাল নালাগে ন, কিবা সুদা সুদা লাগে। তো সেইটো কাৰণে মই আজিকালি মানে এই যে চিংগাৰৰ যিটো সেন্দুৰ লওঁ ন, তো সেইটোৰে ফুট বনাই পেলাই লৈ যাওঁ, তেতিয়া মানে একো অসুবিধা নহয় আৰু নপৰে। লৈ পেলাই আকৌ যাম ভাত বনাবলৈ, যিহেতু 12টা বাজিলেই 12:30 মানত ভাত বনাবই লাগিব। তো এতিয়া মই অকণমান দেৰিকৈ লগ পাইছোঁ আপোনালোকক, কাপোৰ চাপোৰ সলাই লওঁ, তাৰপিছত লগ পাই। আহি পালোহি এতিয়া কিটচেন, আহি পাওঁতে আজি অলপমান দেৰি হৈ গ'ল, কাম কৰি আছিলোঁ। মই ভিডিঅ' এটা এই মাত্ৰ লাইভ কৰিছোঁ আৰু এতিয়া মই বনাব লৈছোঁ বেঙেনাৰ এটা ভাজি। আজি অকণমান স্পেচিয়েলকৈ বেঙেনাটো বনাওঁ বুলি ভাবিছোঁ। মায়ে এপিনে ভাতকেৰেলা কাটি আছিলে, কিন্তু মাৰ কাম ওলাল তোমাৰ গ'ল, আৰু মই এপিনে বেঙেনা এয়া কাটি কৰি অলপমান তিয়াই থৈছোঁ, তেতিয়া হেৰিটো যায় আৰু অকণমান টিঙা টিঙা লাগে যে সেইটো যায়। আৰু এইপিনে মায়ে ভাত বহাই দিলে, দুজনী এনেকৈ কৰি থাকোঁতে হৈয়ে যায় লৰালৰিকে। মই কিবা এটা স্পেচিয়েল বনাম বুলি ভাবিছোঁ বেঙেনাই, সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এই যিটো ৰেচিপি হয় মই ইউটিউব চেনেল এটাত দেখিছিলোঁ, ভাল লাগিছিলে আৰু বেঙেনা আছিলে ঘৰত, সেইটো কাৰণে ভাবিলোঁ এইটোৱেই বনাওঁ। ফাৰ্ষ্টে মই আলুখিনি ডখৰা ডখৰ কৰি কাটি পেলাই অলপমান ফ্ৰাই কৰি ল'লোঁ, নহ'লে বেঙেনাটো বহুত সোনকালে সিজি যায়, আলুটো সিজোতে টাইম লাগে। তো তেলত প্ৰথমে মই আলুখিনি ফ্ৰাই কৰি ল'লোঁ, অলপ গ'ল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিলোঁ, তেতিয়াহে মোৰ বেছি ভাল লাগে। তাৰপিছত মই বেঙেনাখিনি ডখৰে ডখৰে কাটি থৈছিলোঁ, অলপমান তিয়াই থৈছিলোঁ। তো সেইকাৰণে মই এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম, মই প্ৰথমে বেলেগ কৰি আকৌ এইখিনি বেঙেনাখিনিও ফ্ৰাই কৰি ল'ম। আচলতে বেঙেনাত আপোনালোকে ডাইৰেক্টলি নিমখ হালধি এনেকৈ সানিও দিব পাৰে, বাট মই পাহৰি গৈছিলোঁ সেইটো কাৰণে এনেকৈ ডাইৰেক্টলি ঢালি দিলোঁ নিমখ আৰু হালধি। আৰু তাৰপিছত মই ইয়াতে এটা পেষ্ট বনাইছোঁ, ইয়াত মই অকণমান দৈ লৈছোঁ আৰু তাতে মই হালধি, তাৰপিছত ৰেড চিলি পাউডাৰ যিটো আমি ঘৰতে বনাওঁ সেইটো, আৰু তাৰপিছতে জিৰা পাউডাৰ, ধনিয়া পাউডাৰ অকণমান, আৰু তাৰ লগতে অকণমান চেনিও মই ইয়াতে মিক্স কৰি দিম, যাতে খট্টা মিঠা জ্বলা তেনেকুৱা টাইপৰ টেষ্ট এটা আহে সেইটো কাৰণে। আৰু গোটেই পেষ্টটো মই ভালদৰে মিক্স কৰি ল'ম, যাতে মই যেতিয়া বেঙেনাখিনি ফ্ৰাই হয় তাৰপিছত দিব পাৰোঁ। এপিনে বেঙেনাখিনিও ফ্ৰাই হৈ গ'ল, তো মই এইখিনিও ভালদৰে উলিয়াই ল'ম। বেঙেনা আৰু আলুখিনি ফ্ৰাই কৰি হোৱাৰ পিছত মই বেলেগ কৰি উলিয়াই থ'লোঁ, তাৰপিছত মই আকৌ অলপমান তেল ল'লোঁ, তাতে গোটা জিৰা অলপমান দি ফুট হেৰি কৰি ল'লোঁ, তাৰপিছতে মই চপাৰত বিলাহীখিনি ভালদৰে চপ কৰি ল'লোঁ, আদা নহৰু পেষ্ট অকণমান ঢালি দিলোঁ। ভালদৰে মই এইখিনি লৰাই দিম, লৰাই পেলাই মই এইখিনি অলপমান ঢাকি কৰি থৈ দিম, যাতে ভালদৰে বিলাহীখিনি সিজি, যদি কেঁচা কেঁচা হয় খাবলৈ একেবাৰে সোৱাদ নহয়। তো এইটো মই ভালদৰে বন্ধ কৰি থৈ দিম, আৰু যেতিয়া বিলাহীখিনি ভালদৰে সিজি যাব তাৰপিছত যিটো মই পেষ্ট বনাইছিলোঁ মছলাৰ পেষ্ট দৈ সৈতে, সেইটো মই ইয়াতে মিক্স কৰি দিম। আৰু দৈ দিয়াৰ লগালগ আপোনালোকে হেতাখন লৰাই দিব, মানে ভালদৰে মিক্স কৰি দিব, নহ'লে দৈটো ফাটিও যাব পাৰে। সেইটো কাৰণে মই একদম কম ফ্লেমত ৰাখিছোঁ, তাৰপিছত ভালদৰে অকণমান সময় মিক্স কৰি লৈ আৰু অকণমান সময় ঢাকি থৈ দিম, তেতিয়ালৈকে আকৌ তেলটো ওলাই নাযায়। আৰু তাৰপিছত মই প্ৰথমে ইয়াতে আলুখিনি ঢালি লৈছোঁ, আলুখিনি মই অকণমান ফ্ৰাই কৰিছিলোঁ সেইটো কাৰণে, আৰু অলপমান মই মছলাত ফ্ৰাই কৰি ল'লোঁ। আৰু যেতিয়া হৈ গ'ল তাৰপিছত মই বেঙেনাখিনিও ইয়াতে ঢালি দিলোঁ, আৰু এইটো মোক বেছি গ্ৰেভি নালাগে, আপোনালোকে গ্ৰেভি কৰিলোঁ
ৰুটিৰ লগত গ্ৰেভি কৰি খাব পাৰে বাট মই এইটো অকণমান থিক ফ্ৰাই টাইপৰ কৈছোঁ য'ত মছলাটো লাগি থাকে তেনেকৈ কৰি মই বনাইছিলোঁ আৰু খাবলৈ খুব টেষ্টি হৈছিলে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে লাষ্টত মই ইয়াত জলকীয়া কাটি দিছিলোঁ যিহেতু জ্বলাটো মোক কম লাগিছিলে আৰু আমাৰ ঘৰত জ্বলা বহুত বেছি খায় সেইটো কাৰণে মই ইয়াতে জলকীয়া কাটিলোঁ আৰু এনেদৰে মোক খানা ৰেডি হৈ গ'ল জুজবস্তি লৈ গৈছে তেওঁক মোৰ মানে ভাল লাগে এইবোৰ কুচকুচ হতা হে হেৰি মুভি মই দেখি ভাল পাওঁ কি কয় কুচকুচ হতা হে নাইছো হিৰক মই মোৰ ঘৰ পৰি যাম মই মই কমেও 7-8 বাৰ মান চাইছো বেছি হলেও কম নহয় ইমান বেছি ভাল পাওঁ এইখন মানে এখন ওৱান অফ দি বেষ্ট মুভি ওৱান অফ দি বেষ্ট মুভি অফ থ্ৰী ইডিয়টছ এইবোৰ ইঞ্জিনিয়াৰৰ কাৰণে নৰ্মেলি কুচকুচ হতা চবেই চাইছে হয়নে নহয় জনাব তুমি এটা এক্সেপশনেল মুভি আছিলে 2:45 পা এতিয়া অলরেডি 3:34 হলে আমি অলরেডি লেট লিপস্টিক লগাবলে পাহৰিলো আমি একটু লেট হদাই হ এটা ভাল মানে হে যেটা আমি ডেটিং কৰিছিল এতিয়া দিন পা আমি হদাই সিনেমাত লেটে পাম মেইনটেইন কৰিছ তো আমি মেইনটেইন মানে প্ৰথম কিনি সব অবিয়াসলি বৰিং থাকে নাছাই কেনে জানো মই লিপস্টিক লগাবলে পাহৰিলো ইমান বেছি উৎপাত কৰিছে বোলা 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 তাৰ কোবাতে মাজে লিপস্টিক লগাবলে পাহৰি আহিলো আৰু লিপস্টিক হদা বেগত থাকে আজি ইমানে বেয়া লাক ইমান মানে হেৰি যে লিপষ্টিক এটাও বেগত নাই একদম কুদা মুখে মোৰ মানে মই মানে মাথাটো গৰম হৈ গৈছে এখন এখন পুৰা পানী ওপৰলৈকে আহিছে আৰু অলপ বৰষুণ দিলেই মানে ওপৰ উঠিব আৰু ন এতিয়া হৈ গ'ল 3:05 আমি অলৰেডি লেট আৰু এতিয়া কিমান লেট গৈ মানে আধা বোলে চিনেমাই শেষ পালোৱে দেখোন আৰু কিমান দূৰ যিয়ে নহওক আধা চিনেমাই শেষ হৈ যাব এতিয়া তেখেতক ভাতটো মানে মুখত ঢালিছো আৰু জাষ্ট মই ভাবিছিলো 5:15 পা যাম কিন্তু এখেতৰ আকৌ প্ৰগ্ৰেম আছে বাৰ্থডে পাৰ্টি এটা আছে সেইটো কাৰণে তেখেতে বাৰ্থডে পাৰ্টি চাব যাব আৰু কাইলৈ পা খাব যাব চৰি মানে বাৰ্থডে পাৰ্টিটোলৈ যাব আৰু 5:30 ভিতৰত আৰু আৰ আৰ খনত 2-3 শ্ব আছিলে এতিয়া এটা আছে আৰু 5:15 5:30 পা এটা আছে কিন্তু 5:30 পা যিহেতু তেওঁ পাৰ্টিলৈ যাব কাৰণে নোৱাৰিম সেইকাৰণে Life is a winding road, no telling where it goes. Driving through days and nights. We are our cinema hall. Aru, etu ase exactly kundo khod bili kahi ra? Kahan kud thua? Ye thua ruko ba deri hoise.
গল মুভিটো চাই আমার আর এটা অকমান আমি এয়ারপোর্ট সাইডে ফুরব হইছো আর মুভিখান চাই কেন লাগিলে মুভিখান জন বেয়াউলিন বেয়ানো মিছে খাব পারি ভাল লাগিলে মানে এন্টারটেইনমেন্ট আছে আর মানে কমেডি ভাল লাগে কমেডি ভুল আছে মানে এনে তো আপনি মানে বোর ফিল নকরে এনাতে গুবলে ভাল লাগে আর সিম্পল স্টোরি নরমাল স্টোরি এনে কেন হাই ফাই স্টোরি নয় কিন্তু মানে পুরো অ্যাক্টিং আর মানুষটা একদম সাইসা লাগছে আৰু না হল খনত ইমান বেছি মানুহে নাছিলে হা মানে বেছি মানুহ হোৱা নাছিলে কিন্তু এনে ভাল আৰু স্পেচিয়াছ হয় বেছি ডাঙৰ নহয় সাউন্ড কোয়ালিটি সিট বহুত ভাল ভাল হয় কমফর্টেবল হয় আর যাব পাই দুনিয়াকে সাব পাই এটা হলো লাগে দেখছন কিন্তু মানে কাথা আছে বেশি মানুষ নাই না আমি তো এটা কমেন্ট্রি ইমান না আমি ইমান কমেন্ট্রি দিয়েছি না এটা হবে নাকি আমি জি ভাবে তো না হয় কিন্তু না এরা যিহেতু যুগ যুগ দিও আফটাৰ মেৰেজ যিবোৰ কাপলছৰ মাজত প্ৰব্লেম হয় তেনেকুৱাবোৰৰ ওপৰতে হয় চ' আমাৰ দুটাৰ মাজত তাতে কিছুমান আৰ্গুমেণ্ট ষ্টাৰ্ট হৈ গৈছিলে সি বৰুণ ধৱনৰ ফালে আৰু মই কিয়াৰা আদৱানীৰ ফালে ত' তেনেকৈ আমাৰ দুটাৰ মাজত ডনে হৈ গৈছিলে তুমি যোনপিনে নিয়া মই বহি আছো মানে তোসা বুটিং জনে তোসা নতুন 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 ইন্টারন্যাশনাল আবু বুটিং আছে ওকে লেটস গো তো ভাল লাগিল একদম থাম্বস আপ সাবগে পারে সাবগে কোট পাইবো মই এটা ভিডিও দিয়া দিয়া মানে লাগে যুগ যুগ দিও গুছিয়ে যাবগে পাইলে ওটি দিতে আই যাবগে তো আর দিন হোক আজি সালো এনজয় করিলো থ্যাংক ইউ এটা কমন এনি রাউন্ড এটা মারি সো গাইজ আজি ব্লগটো মই ইয়াতে শেষ কৰিব লৈছোঁ আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে বুলি যদি ভাল পালে যদি ভাল লাগে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তলত থকা বেল বাটনটো হিট কৰি দিব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় আজিলৈ ওলালোঁ বাই বাই থেংক ইউ ফৰ ৱাচিং